তিনিচুকীয়াৰ এখন বিশেষ গাঁও, যিখন গাঁৱত মানুহৰ সৈতে সহ অৱস্থান কৰে বিলুপ্তপ্ৰায় বন্যপ্ৰাণী হলো বান্দৰে। এইখন তিনিচুকীয়াৰ বাৰেকুৰি গাঁও। গাঁওখনৰ প্ৰতিঘৰে লালন পালন কৰি আহিছে হলো বান্দৰক। অঞ্চলটোৰ 21খন গাঁৱৰ শতাধিক হলো বান্দৰে এতিয়া নিৰাপদে আশ্ৰয় লৈছে গাঁওখনত। 2010-11 চনৰ পৰাই দেশ বিদেশৰ পৰ্যটকৰ লগতে অসমৰ বহু মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থী তথা পৰ্যটকৰ আগমন ঘটি আহিছে তিনিচুকীয়াৰ এই বাৰেকুৰি গাঁৱলৈ। তিনিচুকীয়াৰ পৰা হিৰণ্ময় মৰাণৰ ৰিপৰ্ট, ঈশান নিউজ।